2018 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত কংকাল উদ্ধাৰ হোৱা গৰজনী উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উচ্চপদস্থ বন বিভাগৰ উপস্থিতিত লাওখোৱাত এৰি দিয়া হৈছিল আৰু সেই কাৰ্যসূচীত উপস্থিত আছিল আৰটিআই কৰ্মী দিলীপ নাথো কিন্তু ইয়াৰ প্ৰায় 6-7 মাহৰ পিছত অৰ্থাৎ ছেপ্টেম্বৰ মাহৰ পৰা সন্ধানহীন হয় গৰজনী সেই সময়ত ডিএফও আছিল জিতেন্দ্ৰ কুমাৰ লাওখোৱাৰ পৰা একমাত্ৰ গৰজনী সন্ধানহীন হোৱাত ক্ষুব্ধ হৈ পৰে প্ৰকৃতি প্ৰেমীসকল ইয়াৰ পাছতে আৰটিআই কৰ্মী দিলীপ নাথে সংবাদমেলৰ জৰিয়তে গড় হত্যা কৰা হৈছে বুলি সন্দেহ কৰি চিবিআই তদন্তৰ দাবী কৰে আমি যিজনী এৰি দি থৈছিলোঁ সেইজনীয়ে গড় আছিল কাৰণ ইয়াৰ আগতে 30 বছৰ ধৰি লাওখোৱা অভয়াৰণ্যত কোনো গড় নাছিল গতিকে যিটো গড়ৰ বডি ওলাইছে সেই গড়টো সেই গড়জনীয়ে যে হয় আৰু তেওঁ ভুল তথ্য দিছে ইয়াৰ পৰা প্ৰমাণ পোৱা যায় যে তেওঁ মানে গড় চোৰাং চিকাৰীৰ লগত তেওঁ জড়িত হৈ আছে গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু মাননীয় বনমন্ত্ৰী মহোদয় আপুনি তেখেতৰ ওপৰত অনতিপলমে ব্যৱস্থা গ্ৰহণ কৰক আৰু খৰ্গটো তেওঁ ক'ত বিক্ৰী কৰিলে সেইটো তদন্ত কৰি খৰ্গটো উলিওৱাৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু এই গড় হত্যাত তদানীন্তন ডিএফঅ জিতেন্দ্ৰ কুমাৰ জড়িত আছে বুলি অভিযোগ তোলে কিন্তু ছেপ্টেম্বৰ মাহৰ পৰাই সন্ধানহীন হৈ পৰা গড়জনীৰ সন্ধানহীন সন্দৰ্ভত আৰটিআই কৰ্মী প্ৰকৃতিপ্ৰেমী সকলোৱে গড়জনীৰ সন্ধান লাগে বুলি দাবী কৰাৰ পাছতো বন বিভাগে কিয় গুৰুত্ব প্ৰদান নকৰিলে বিষয়টো ৰহস্যজনক গতিকে গড়জনীৰ মৃত্যু স্বাভাৱিক নে হত্যা কৰা হৈছে এই ক্ষেত্ৰত তথ্য জানিব পৰা হোৱা নাই তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকা প্ৰাগ নিউজ